Hello everyone, Sanjay Manu Creation Unity video le apnalog hokkolu ke adorni jolaisu aro ki khobor apnalog akha koru hokolure khobor khati ekebare jui aro kele haiso moru khobor apnalog akhipator ekebare dukhe huke hodai dore jibon jindabad aro iman rod dekise pispine ekdom tamam rod aro suli dili meli obostha nai ma goromot suli dhuisilu asolote aro etia bajile 11ta to Already 11ta bajile aro apnaloke 15 agostor dina dance kara soljani dekhise ei goraki mor bhanti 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 ai khub dhuniya dance kore aro apnaloke bahut beshi moron dise tar bhabe love you and thank you aro tai actually dance kore khube beshi bhal pai kintu tai tenego extra ke dance dance sikibole jua nai baro tathapi nije aro mobile te sai sai tenego sikise to apnaloke comment kore janabson tai dance to hosa koi bahut dhuniya na hoy janu horu eta mobile iman dangor mobile o nahoy asolte horu eta jio mobile or pra sai sai iman dhuniya ke sikibo parise to apnaloke comment kori kobosun tai jodi sike aro beshi dhuniya ke nasibo na hoy janu to he aro bahut beshi moron dise na thank you koi dia go আৰু সক তা হাহিলে এনেকে হুমাই যায় আৰু ফ্ৰেন্ডছ তাহাতি মোৰ ভন্টিয়ে নহয় তাতকে বেছি মোৰ একদম বহুত বেছি ভাল ফ্ৰেন্ড হয় মই বিয়া নহয় আগৰ পৰা ইটেদি কৰি তাহাতৰ লগতে থাকো আৰু এতিয়া ঘৰলৈ অহাৰ পিছৰ পৰা মোৰ লগতে আছে তাহাতি তো হে আৰু আপোনালোকে তো থাম্বনেইল চাই অলৰেডি গম পাইছে কেনেকা ধৰণৰ ভিডিও আনিছো আজি হয় নাই তো কোনে জিকে নাজানো আৰু পানিশমেণ্ট আছে তাহাতি আসলতে কাহা খাম খাম কৈ আছিল তো পেটছেট বিখাব বুলি লগতে গৰম ন তো পানিশমেণ্টো আছে পানিশমেণ্ট খিনি জনাই দিউনে তো পানিশমেণ্টো হৈছে জি গৰাকী হারে হে গৰাকী আপোনালোকৰ আগত আজি অন কেমেৰা গান গাব লাগিব ময়ো যদি হারু ময়ো গান গাম আৰু ইহত দুজনীও যদি হারে ইহতিও গান গাব লাগিব হে পানিশমেণ্ট হয় মা দুজনীক চেলেঞ্জ কৰাম বুলি কিন্তু ইহত দুজনীক মই কেতিয়াও মেকিং কৰিব নোৱাৰো কাৰণ ইহত দুজনী বেলেগ বেলেগ কাম থাকে সেইটো কাৰণে মই তাহাত দুজনীক সমানে কেতিয়াও কৰিব নোৱাৰো সেইটো কাৰণে আৰু আগতীয়াকে চেলেঞ্জ কৰাৰ আগতেতো বস্তুবোৰ ৰেডি কৰিব লাগিব তো ঘৰলৈ যাব লাগিব ভিতৰলে পাকঘৰলৈ তো এতিয়াটো একদম মান গৰম নহয় বাহিৰতে আছোঁ এতিয়া মই পাকঘৰলৈ যাম আৰু তাহাঁতি হেল্প কৰিব বনাই দিবলে ন নাপিত নাপিত আমাৰ নাপিত একচুৱেলি তাইৰ নাম কি আছিলে ৰেণু ন তাইৰ নাম বহুত ধুনীয়া নাম আছে ৰেণু ৰাণু মণ্ডল তো তাইক এনেই মৰমতে আমি নাপিত বুলি মাতোঁ একচুৱেলি মোকো সৰুতে নাপিত বুলিয়ে চবে মাতিছিলে কাৰণ সেয়া মানে কি হয় মিচিঙৰ মিচিংসকলেতো গমেই পায় যিসকলে মোৰ মিচিং ফ্ৰেণ্ড আছে নাপিত মানে হয় কি জোঙা আচলতে আমি জোঙা নহয় আমি দুজনীৰ নামেই নাপিত হয় মোকো আগতে সৰুতে নাপিত বুলিয়ে মাতিছিলে একচুৱেলি আমি কেঁচুৱা হৈ থাকোঁতে আমি মুখখন খুব এনেকৈ জোঙা জোঙা কৰি থাকোঁ সেইকাৰণে আৰু নাপিত বুলি নাম দিলে তো ইচ্ছকে একো দৰকাৰ নাই সেইবিলাক বেয়া পাবলগীয়া কথা নাই কাৰণ সৰুতে যিকোনো নাম থাকে তো ব'লক আৰু এতিয়া আৰু বেছিকৈ কথা কৈ নাথাকোঁ একেবাৰে ভিতৰত লগ পাই আছোঁ নাপিত নাপিত সোনকালে পানী বুলি বনাই খাব লাগে ন আৰু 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 ৰ'ব দেই আৰু ৰ'ব দেই আৰু ৰ'ব দেই আৰু ৰ'ব আৰু এইপিনে আমাৰ মাতাচি একদম কলা জামুন হৈ আছে আৰু এইপিনে নেল পলিচ লগাই আছে কি নেল পলিচ লগাইছা হে নেল পলিচ জিলিকা নেল পলিচ লগাই একদম তামাম আৰু মানে কি ক'ম আৰু ভাবিছিলোঁ মাকো ক'ৰবাত লৈ যাওঁ কিন্তু উপায় নাই মানে কি হ'ব এইটো পিছত গম পাব বাৰু এইটো ভিডিঅ' দেখি থাকিব ক'ত ফুৰাবলৈ নিম তো আজি নহয় বাৰু আজিয়ে হয়নে কাইলৈ হয় এইটো দেখা যাব বাৰু আৰু এইপিনে চাওক একদম ভগা চিগা হেৰি এখন আছে মই ভাবিছোঁ ইয়াতে একদম হাৱা চাৱা লৈ পিনি বনাম আৰু মানে কিবা এটা তো তাকে আৰু আৰু ঘৰলৈ আহিছোঁ যেতিয়া কিবা এটাতো ভাল কাম কৰি যাব লাগিব ন তেতিয়াহে কামটো থাকিব চৰি নামটো থাকিব স্পীডত কথা কওঁতে মানে পাহৰি যাওঁ চাওক তেতিয়াহে দুটা ভাইটিয়ে মিলাই মিলাই দুটা এটা গিফ্ট পাম কিয় বাট হে মেৰা আইডিয়া চলো আমি বনাই ফেন চলাই পিনে বহি আছে দেখিছানে নাপিদে বাৰু এইপিনে আলু চলাবলৈ লৈছে আৰু পিটিকাৰ কাৰণে হৈছেগৈ নাই চিন্তাই নহ'ব আৰু অলপ সৰহকৈ লওঁ না সৰহকৈ লওঁ নহ'লে কি হ'ব নাপিত কাম কৰিবিনে নাই তই পিতৰ নিম দে কৈ দিছোঁ অকল হাঁহি থাকে নাপিতটোৱে নাপিতটোৱে হয় জোঙা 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 নাপিত আৰু এইপিনে চলো চলো জলদি জলদি কাটক জলদি জলদি কাটো হ্যাঁ চুরু চলো নাপিত চুরু গৰমত একেবাৰে থাকিব পৰা নাই এইপিনে চক সেন্দুৰ চেন্দুৰ বৈ গৈছে কি সেন্দুৰ একেবাৰে মানে টেটুকে আঁকিলো আঁকিলো লাগি গৈছে কৃষ্ণ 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 নাপায় বাৰু সেন্দুৰ সেন্দুৰক এনেকৈ অপমান কৰিব নাপায় আকৌ আপোনালোকে কমেণ্ট কৰিব কিনো কথা কৈছে বুলি ন আৰু এইপিনে মাক জুই জ্বলাব দিছোঁ মইতো নোৱাৰোঁ আৰু প্লিজ আপোনালোকে কমেণ্ট কৰা বন্ধ কৰক বৰত বিয়া হৈছোঁ বুলি অকল দখনা পিন্ধ দখনা পিন্ধ বুলি কিয় বাদ হেতু মায়ে চাইছে
আৰু প্লিজ আপোনালোকে তেনেকে কমেন্ট নকৰিব না বহুত বেছি দুখ লাগে একচুয়ালি সকলোৱে এটা নিজৰ নিজৰ অধিকাৰ আছে যে কি পিন্ধু কি নিপিন্ধু নহয় জানো মোক কিছুমান ইমান বেয়া বেয়াকে কমেন্ট কৰে যে বড়োলে বিয়া হৈছে বড়ো কথা ক'ব লাগিব বড়ো কি বড়ো ড্ৰেছ পিন্ধিব লাগিব য়েছ মই বড়ো ড্ৰেছ পিন্ধো মই সবকে ৰেচপেক্ট কৰোঁ এতিয়া মই বড়োত বিয়া সোমাইছোঁ যেতিয়া মোৰ সেইখনেই কি বুলি কয় এইটো কয় নহয় ছোৱালী এজনী জন্ম কৰা ঘৰৰ পৰা এখন ঘৰলৈ যোৱাৰ পিছত অস্থি ওলাব সেইখন ঘৰৰ পৰাই মই সেইটো গম পাওঁ গম নোপোৱা নহয় কিন্তু সেয়া নহয় ন একদম দখনাকে সদায় পিন্ধি থাকিম আৰু মই ভাষা নকওঁ এয়া নহয় ঠিক আছে আপোনালোকক চেলেঞ্জ কৰি গৈছোঁ আপোনালোকে আপোনালোকে কি হঠাতে জানো বেলেগ এটা ভাষা পটককৈ ক'ব পাৰিব মোৰ বিয়া হোৱা এবছৰো হোৱা নাই মই পটককৈ বড়ো ভাষা ক'ৰ পৰা শিকিম কওকচোন লাহে লাহে শিকি আছোঁ ন আৰু কিছুমানে কমেণ্ট কৰে বড়োলে বিয়া হয় কিয় অসমীয়া কথা কোৱা শুনক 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 আমি অসমত আছোঁ যেতিয়া অসমীয়াই হয় মই লাগিলে মিচিং হওক বড়ো হওক কাৰ্বি হওক অসমীয়া কোৱাটো একো ভুল নহয় অসমত আছোঁ যেতিয়া সকলোৱে অসমীয়া তো জাতি ভেদ বিভেদ কৰিবলৈ একদম এৰি দিয়ক দেই মই বহুত বেছিয়ে বেয়া পাওঁ আৰু যি ইচ্ছা মই তাকেই পিনে এইটো কোনো কথা নাই অংগ দাখিলেই হ'ল থাকিলেই হ'ল আৰু মই গম পাওঁ আজি বহুতে কমেণ্ট কৰিব কিনো পিন্ধি ভিডিঅ' বনাইছা ইমান গেলা গৰমত আৰু কি পিন্ধিম কওকচোন সেয়া নহয় মোৰ পিন্ধা উৰাক লৈ একো কোনো কথা নাই আৰু নহয় চেং তাত কি কথা আছে আমি আমাৰ মিচিঙলৈকো বড়ো ছোৱালী হওক বেলেগ ট্ৰাইবৰ ছোৱালী বিয়া হয় আমি কাকো জোৰ জবৰদস্তি নকৰোঁ আৰু কৰাৰ কোনো দৰকাৰো নাই সেয়াই আৰু তুমি বেয়া নাপাব কথাখিনি একদম ক্লিয়াৰ কৰি দিছোঁ মই মানে কমেণ্টত কাজিয়া কৰি থাকিব মন নাই আৰু মই একদম খোলা দিল ইনচান হয় মইতো ক'ব লগাটো কমেই আৰু হয়নে নহয় বাৰু তো তাকে আৰু কিছুমানৰ কাৰণে অপ্ৰিয় হয় কিছুমানৰ কাৰণে প্ৰিয় হয় সকলোৰে কাৰণে প্ৰিয় হ'বলৈ মই এখন কিতাপ নহয় তাৰ সেইটোতো মই আগৰ পৰাই কৈ আহিছোঁ কিছুমানে কয় তোমাক আই হেট ইউ বুলি মোক কমেণ্ট কৰে চ' অ'কে আই লাভ ইউ মোক আই হেট ইউ ক'লেও মই একো বেয়া নাপাওঁ আই লাভ ইউ অ'কে চ' তাকে আৰু কিছুমানে বহুত বেয়া কমেণ্টো কৰিছে হাজবেণ্ড মই যেতিয়া যোৱাৰ সময়ত ভিডিঅ' বনাইছোঁ যে মই এডজাষ্ট কৰিবলৈ যাম তোমাৰ হাজবেণ্ড নাই যদি সেইটো কেনেকুৱা ধৰণৰ মেণ্টেল কওকচোন মই এজনী ছোৱালী যিহেতু মই মাৰ ছোৱালী আৰু কাৰোবাৰ ভণ্টি কাৰোবাৰ বা হয় তো আপোনালোকৰো বা ভণ্টি মা আছে ক'ব নাপায় বা ভণ্টি মাক লৈ বহুত বেয়াকৈ ক'ব নাপায় কিন্তু মাক লৈ কিয় কৈছোঁ গম পায়নে আপোনালোকে মোক যেনেকৈ কমেণ্ট কৰিছে তেনেকৈ মাক কওকগৈ বহুত ভাল লাগিব মাক ক'ব যে দেউতা নাই যেতিয়া মই এডজাষ্ট হৈ ল'ম তেতিয়া খুব বেছি ভাল লাগিব কিন্তু মোৰ মুখৰ পৰা এষাৰ কথা উলিয়াব মন নাছিলে কিন্তু আপোনালোকে একদম মানে সকলোকে কোৱা নাই কিছুমানে বহুত ধুনীয়া ধুনীয়া কমেণ্ট কৰে মইতো পূৰা বহুত ভাল পাওঁ আপোনালোকেতো আছে ন আপোনালোকে ভিডিঅ' চাই মোৰ তো আপোনালোকে কমেণ্ট কৰে তাৰ কাৰণে মই উৎসাহ পাওঁ তো বেয়া নাপাওঁ কিছুমানে ইমান বেয়াকৈ লিখে এজনী ছোৱালীক লৈ ইমান বেয়াকৈ লিখাৰ অধিকাৰ ক'তো নাই আৰু এইপিনে আমাৰ ককটকত দুয়োজনীয়ে ধুইছে চাৰিটা আলুগুটি আৰু এটা পিঁয়াজক দুয়োজনীয়ে ধুব লগা হৈছে কি ৰে বাবা আৰু এইপিনে জুই চুই জ্বলালোঁ আৰু এইপিনে আলু পিটিকা কৰিব লাগে আৰু এইপিনে মোৰ পানীপুৰি বেছি দামীটো অনা নাই বাৰু সস্তা মস্তাটো আনিছোঁ এইপিনে এইটো হেক কৰিব নোৱাৰিব নেকি আৰু ন কেইটানো ওলাব কচোন মজ্জা আজি খামহে আৰু মানে এইটো পেকেটত কি হয় চবখিনি মছলা চচলা পোৱা যায় ন সেইকাৰণে ভাল আৰু এইখিনি চাওক মছলা গোটেইখিনি পায় মানে ডাঙৰ পেকেটটো আনিলে এইকেইটা নাপায় আৰু গোটেইখিনি পেকেট পাইছে আৰু মায়ে বেচাৰা খাবলৈ পাম বুলি সহযোগ কৰি আছে ঠিক আছে মাক এটা ভাগ দি দিবা এইপিনে পুৰি বনি আছে এইপিনে নাপিতে বনাই আছে নাপিত ক ফাৰ্ষ্ট টাইম বনাইছে ন কথা ক'ব নাজানা নাপিত কপিত চালা আৰু এইপিনে আমাৰ পানীপুৰি বনি আছে আৰু এইপিনে আমাৰ ঐচেঙে আলু পিটিকা ধুনীয়াকৈ বনাই ল'লে চক কিমান জলকীয়া তোৰ পকৰৰ পৰা ধোৱাবলৈ ধোৱা ওলাব আৰু কাইলৈ ৰাতিপুৱা হয় নাই ঐচেং আৰু এইপিনে অলৰেডি মই কেইটামান বনাই দিলোঁ একচুৱেলি নাপিতহঁতে আগতে দোকানৰ পৰা কিনি খাইতো তোৰ কেনেকৈ বনাই নাজানে সেইকাৰণে শিকিব এইপিনে আমাৰ পুৰি ৰেডি এইপিনে চব ৰেডি সেইপিনে ষ্টেনো উলিয়াই ল'লোঁ বাহিৰতে খাম কাৰণ ইমান গৰম ঐচেং ইয়ালৈকে ইয়ালৈকে আৈ ইয়াতে মজা হাৱা মাৰিছে গম পাৱ উলিয়া উলিয়া এই পেলাই মেলি মাৰিলি আৰু উফ ৰাম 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 সেইপিনে আলু পিটিকা দেই বেলেগ গৰম জলদি জলদি আনো সেইপিনে মাও পানী চানী লৈ আহিছে পুৰিলে মানে খাবলৈ বুলি মোৰ ষ্টেণ্ডটো লৈ আনা মা ষ্টেণ্ডটো লৈ আছোঁ ষ্টেণ্ডটো লৈ আহ ফ্ৰেণ্ডছ এয়া চক পুৰি বনাই হৈ গ'ল এইপিনে আলু পিটিকা তামাম ঝাল আৰু এইপিনে জোল আৰু ছাইডত কাৰোবাক কাৰোবাক আৱাজ হৈ আছে এইটো মায়ে খাই আছে হাই মিতা হাই তো ফ্ৰেণ্ডছ এতিয়া হৈছে 12:54 মানে 55 মানৰ পৰা ষ্টাৰ্টিং কৰিম 2 মিনিটৰ 2 মিনিটত কোনে বেছিকৈ খাব পাৰে হ'বনে 2 মিনিটত
2 minutes. Aru, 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 aru
kupanama dolungara manam dukang kang kupanama oi bam kang kupanama o ga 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 bhoy galar nai sampurna kor gandu adipado omelo asete pa atelateli dodong omrik sulaye pa Okay, okay. Epine khatam hol aru. Epine amar etia napit hek hasti. To dhuniya ke onitam tu digholiya ke gabo lage dei. Digholiya ke, digholiya ke, digholiya ke. Hey, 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 আৰু দুইজনে জিকিলে গান গালে গানটো ভাল লাগিলে কমেন্টত জনাব কেনেকা লাগিলে ন নয়সং তুমিও কৈ দাও আমাৰ ভিডিওটো কি কৰি দিব লাগে সাবস্ক্রাইব লাইক কমেন্ট শেয়ার আৰু উছৰতে থকা বেল আইকনটো প্রেস কৰিবলে নাপাহৰি অল কৰি দিব লাগে ন হয় তাকে আৰু টু ফ্ৰেন্ডছ আজিৰ ভিডিওটো টেনে আছিল আৰু লগতে ইমান বেছি গৰম আৰু খাবলৈও কিবা কিবি মন গৈ থাকে এনেকে ঘৰতে হুমাই থাকিলে নহয় জানো আৰু দুই গৰাকী মোৰ ফ্ৰেন্ডছ Do hat. To a hot to actually mutke bohut boy hot horu. I hot or my pen nip in hide his simulic of air. Actually, the Hadi Murke bohut, John Mohai de Hisu, Holly Mur friend Hoy, Agorpa, Hotologote Taku, Aru Hotte Muloga de Tiawase. To Kinman Piso and Mug Horbusam get a cave, Havil all of Ked Hamali Korubuli. To as you video to Kanakaragle comment Koribo, Zikin Hong when a swallow is born to Etia, so Aku Kaila Korba Jugusism, Tahaduzanita Horuha, Kailako, Hong Karpati Koba Takiboge, to lock to Napange. Toast midi his appeal takisabo logote amar silence to hold aru kisumana silence kore poisa glo kintu ami tu noaru hetu karone oinitamer jukhilu aru no kenoka lagise to apnalke comment koribo kenoka lagise aru oising aru napidor to dui goraki aru dance sabo bisaisu jodi comment koribo moi dhuniya dhuniya dance or video loi ahim to take aru vlogging channel hoy aku majote ebu dance di thakile apnalke beya pabo boli moi nidiu tothapi ihot dujonire nasibo bohut issa ase to take aru oisingoku nosam taiku nosam to apnalke comment koribo nosa sam boli thik ase to aji loi aru video tu pa bye bye